ইণ্টাৰেষ্টিং হ'ব গৈ আছে কাৰণ বাবাই বনাব গৈ আছে এগ কাৰী উইথ এ চিক্ৰেট ইনগ্ৰেডিয়েণ্ট চাওঁ আহকচোন কেনেকুৱা হয় আৰু ভিডিঅ'টো শেষলৈকে চাব চিক্ৰেট ইনগ্ৰেডিয়েণ্টটোনো কি সেইটো জানিবলৈ বাবাৰ এতিয়া কাম কৰা হৈ গ'ল আৰু এতিয়া আমি বনাম ডিনাৰ পোনপ্ৰথমে চবতকৈ কণী বইল কৰা চ' আমি কণীটো বইল কৰিবলৈ বহাই দিলোঁ তাৰপিছত বাবা ইয়াত কি মছলা দিছা এইটো তেজপাত জিৰা গোটা ধনিয়া ইলাচি লং ডালচেনি আৰু অকণমান পাঁচফোৰ মজা এইটো হৈ গ'ল ৰেডিখিনিও এতিয়া কৰিম গ্ৰাইণ্ড মছলা ৰেডি হোৱাৰ পিছত আমি দি দিছোঁ কেৰাহিত তেল আৰু যদি কোনোবাই মিঠাতেল নাখায় তেতিয়াহ'লে আপোনালোকে ৰিফাইন তেলো ইউজ কৰিব পাৰে আৰু অলিভ অইলো ইউজ কৰিব পাৰে লগতে এয়া দিছোঁ চেনি তেলটো কেৰেমেলাইজ হ'বলৈ কালাৰটো ভাল হ'বলৈ তেল গৰম হোৱাৰ লগে লগে আমি দিলোঁ আদা নহৰু পিঁয়াজ জলকীয়া বটা বতাহ মানে সেই চফ জলকীয়া ছ' ডেট কা কনচিষ্টেঞ্চিটো আৰু টেক্সাৰটো কাৰীখনৰ ভাল হয় বেছি বতাহ দিলেও পেলপেলীয়া হৈ যায় ঢিলা ঢিলা হৈ যায় সেইটো ভাল নালাগে খাবলৈ আৰু লগতে এয়া হালধি দি দিছে আৰু অকণমান জিৰা পাউডাৰ ধনিয়া পাউদাৰ আৰু অকণমান ৰেড চিলি এইখিনি ভালকৈ ফ্ৰাই হোৱাৰ পিছত গ'ল্ডেন ব্ৰাউনকৈ ফ্ৰাই হোৱাৰ পিছত লগত আমি দিছোঁ টমেটো চচ এয়া টমেট' চচ দিছোঁ কাৰণ আমাৰ বিলাহী নাছিলে চ' বিলাহী নাথাকিলেও আপোনালোকৰ ঘৰত কেতিয়াবা টমেট' চচ দি আপোনালোকে কাম চালাও কৰিব পাৰে টমেট' আৰু ইয়াৰ লগতে আমি নেক্সট দি দিছোঁ বটি থোৱা মছলাখিনি সেইখিনি দি অকণমান ভালকৈ ফ্ৰাই কৰি গ'ল্ডেন ব্ৰাউন হোৱালৈকে যাতে মছলাখিনি ভাজ খায় আৰু যাতে ধৰি নাযায় সেইটো কাৰণে আৰু অকণমান যদি আপোনালোকে পানী দিয়ে পানী দি পেলাই ভালকৈ ভাজিব লাগে যাতে তেলটো ওপৰত উঠি আহে আৰু মছলাখিনি ধুনীয়াকৈ ভাজ খাই যায় আৰু মছলাখিনি ভজালৈকে আমি কণীকেইটা ভাজি লওঁ বলক এয়া কণী আমি দি দিলোঁ পেনত ফ্ৰাই হ'বলৈ আৰু কণীকেইটা অকণমান এয়া মছলা অলমষ্ট ৰেডি হৈ গৈছে আৰু আমি এইটো দিছোঁ ছিক্ৰেট ইনগ্ৰেডিয়েণ্ট কোনে কোনে গম পাইছে এই ইনগ্ৰেডিয়েণ্টটো কি কি হয় আপোনালোকেতো যোনে খাই ভাল পায় আৰু বনাই ভাল পায় সিহঁতেতো চাগে ডেফিনেটলি গম পাইছে যে এইটো কি হয় আৰু বাবাই মছলাখিনি ভাজে মানে মই ৰখিলোঁহি আমাৰ পাকঘৰৰ বেলকেনীত আৰু এইখন দেখিলোঁ মেট্ৰ' সেইখন গৈ আছে কেৰেলোৱা এটা গৈ থকা নিচিনা লাগিছে ইমান দূৰৰ পৰা কিন্তু চাবলৈ বহুতে ভাল লাগে সেইখন চাওক গৈ আছে মেট্ৰ' আপোনালোকে বাৰু গম পালেনে সেই চিক্ৰেট ইনগ্ৰেডিয়েণ্টটো কি আছিলে হয় ঠিকে ধৰিছে সেই চিক্ৰেট ইনগ্ৰেডিয়েণ্টটো আছিলে তিল তিল পৰ্ক আৰু তিল চিকেনটো আমি চবেই খাওঁ কিন্তু তিল কণীটো খাই কেনেকুৱা লাগে এবাৰ বনাই প্লিজ খাই জনাব আৰু এয়া লগতে দি দিলোঁ আমি আলু আলুৰ লগত আলুখিনি সিজিবলৈ অলপ দি দিছিলোঁ পানী এতিয়া এইখিনি আমি ধুনীয়াকৈ ঢাকি দিম যাতে পানীখিনি শুহি যায় আৰু আলুখিনিও ধুনীয়াকৈ বইল হৈ যায় এয়া চাওকচোন কি ধুনীয়া কালাৰ আহিছে আলুখিনিও লগতে বইল হৈ আছে আৰু তেতিয়ালৈকে আমি বনাই লওঁ জিৰা ৰাইচ জিৰা ৰাইচটো বনাবলৈ বহুতেই চিম্পল আৰু বহুতেই ইজি তাতে অকল দুটা ষ্টেপ আপুনি এখন ডাঙৰ হেতা ল'ব হেতাখনত অকণমান ৰিফাইন তেল ৰুব আৰু ৰিফাইন তেলখিনি গৰম হোৱালৈকে আপুনি অকণমান টাইম ৰখি পেলাই তাত দুফুটামান জিৰা দি দিব জিৰাখিনি যিহে যেতিয়াই গৰম হৈ আহিব আপুনি লগে লগে কুকাৰত বা ৰাইচ কুকাৰত সেই জিৰাখিনি তেলখিনি সটি তাত ঢালি দিব ঢালি কুক কৰি দিব আৰু তাৰপিছত হৈ গ'ল আপোনাৰ জিৰা ৰাইচ ৰেডি কাৰণ তৰকাৰীখনত দি দিলোঁ অকণমান জুলিয়েন কাঠ নহৰু ওপৰে ওপৰে যদি আপুনি জুলিয়েন কাঠ নহৰু বা সৰু সৰুকৈ কাটি নহৰু দি দিয়ে তেতিয়া তৰকাৰীখন খাবলৈ আৰু এটা বেলেগ সোৱাদ একে আৰু এয়া লগতে দি দিছোঁ আমি কণী এতিয়া কণীখিনিয়ে আৰু কাৰীখনে মছলাখিনিয়ে ধুনীয়াকৈ মিলাই অলপ ভাজি ল'ম ধুনীয়াকৈ মিলাই ধুনীয়াকৈ ভাজি ল'ম তাৰ লগতে হৈ যাব আমাৰ ডিছ ৰেডি ৰেডি হৈ গ'ল এতিয়া টাইম হ'ল আঠটা ছয় বাজিলে ডিনাৰ কৰি শুই যাম কাৰণ কিয় আমি যদি এতিয়া আকৌ ওলাই যাওঁ আকৌ ক'লোঁ একেই ঘটনাটো একেই হ'ব আহোঁতে দেৰি হ'ব খাওঁতে দেৰি হ'ব ছ' আমি এতিয়া ডিনাৰটো কৰি হৈ যাম খাই বৈ ফিটিং তাৰপিছত শুই যাম আৰু ইয়াৰ লগতে মই মোৰ ভিডিঅ'টো এণ্ড কৰিছোঁ যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব প্লিজ থেংক্স ফৰ ৱাচিং টাটা